মোৰ এগৰাকী ছাবস্ক্রাইবারে মোক বারে বারে কমেন্টত সুধি আছিলে মই চুলিত কি শ্যাম্পু কন্ডিশনার ব্যৱহাৰ কৰো। মই ওয়াও আৰু মামাৰ্থ দুইটাৰে প্ৰডাক্ট ব্যৱহাৰ কৰো, বিশেষকৈ অনিয়ন ৰেঞ্জ আৰু আমলা ৰেঞ্জৰ। যেতিয়া সুধি আছিলে আজি জনায়ে থলো। আজি প্ৰথমবাৰৰ কাৰণে গৈ আছো শংকৰদেৱ বিদ্যানিকেতনলৈ। আজি মাতৃ দিৱস আৰু প্ৰতিগৰাকী মাতৃকে মাতৃ দিৱসৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ। ভিডিঅ'টো আপোনালোকে অকণমান পিছতীয়াকৈ পাব, তথাপিও মাতৃ দিৱসৰ শুভেচ্ছাকণ দি থলোঁ। আৰু আজি মাতৃ দিৱসৰ উপলক্ষে শংকৰদেৱ বিদ্যানিকেতনত মাতৃ সন্মিলনী পতা হৈছে আৰু তালৈকে মোকো নিমন্ত্ৰণ দিছে, তাকে যাওঁ। লগতে আপোনালোককো দেখাবলৈ চেষ্টা কৰিম তাৰ পৰিৱেশ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। বলক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল। লগতে ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে আশীৰ্বাদ কৰিব যাতে ভিডিঅ'টো শেষলৈকে সকলোখিনি ঠিকে থাকে হৈ যায়, কাৰণ মই আজি প্ৰথমবাৰৰ কাৰণে এনেকৈ গৈ আছোঁ, যাৰ কাৰণে অকণমান ভয় এটা লাগে দিয়কচোন। ঠিক আছে, বলক যাওঁ। আহি পাই গ'লোহি আৰু এতিয়া ভিতৰলৈ বুলি সোমাই গৈছোঁ। ইমান ধুনীয়া পৰিৱেশ। বৰ্তমান সময়ত সমবেত সংগীত চলি আছে, কিন্তু বেলেগ হুলস্থুল অলপো বাহিৰত হৈ থকাৰ কাৰণে মাতটো মিউট কৰিছোঁ। ব'লক এতিয়া ভিতৰলৈ সোমাই যাওঁ। খুব ধুনীয়া পৰিৱেশ, প্ৰথমবাৰৰ কাৰণে আহিছোঁ মই এইখন বিদ্যালয়লৈ। এটা খুব ধুনীয়া আধুনিক গীতত নৃত্য প্ৰদৰ্শন কৰিছে, কিন্তু কপিৰাইট অহাৰ ভয়ত মই মিউট কৰিব লগা হৈছে। তথাপিও অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। আজি জীৱনৰ আন এক ভাল লগা মুহূৰ্ত আপোনালোকৰ লগত ভাগ বতৰা কৰিছোঁ, মোৰ নতুন অভিজ্ঞতা। এনেদৰে কোনো অনুষ্ঠানত মই উপস্থিত থকা নাই কেতিয়াও। দুই এঠাইত নিমন্ত্ৰণ পাইছোঁ যদিও কিছুমান অসুবিধাৰ বাবে যাব পৰা নাছিলোঁ, আৰু আজি প্ৰথমবাৰৰ কাৰণে শংকৰদেৱ বিদ্যানিকেতনত মাতৃ সন্মিলন অনুষ্ঠানটোত উপস্থিত আছিলোঁ। সঁচাকৈ শংকৰদেৱ বিদ্যানিকেতনৰ মাতৃ সন্মিলনৰ লগত জড়িত প্ৰতিগৰাকী ব্যক্তিকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আপোনালোকৰ এই মৰমৰ বাবে। চাওক আমাৰ মাতৃসকল কিমান আগবঢ়া। এওঁ বুহালুইটৰ বিশাল বাহু গীতটিত কিমান ধুনীয়াকৈ নৃত্য প্ৰদৰ্শন কৰিছে। কপিৰাইট অহাৰ ভয়ত মই ইয়াতো মিউট কৰিব লগা হৈছে বাৰু। এতিয়া আহি পালোহি, টাইম হ'ল, আপোনালোকে দেখিছে এয়া হৈছে বাইদেউ সভাপতি আজি মহিলা শৰ্মা গণ্ডী হয় মাতৃ সন্মিলনৰ। আৰু ইফালে বাইদেউ তেওঁলোক উঠিছে, মই বাহিৰত গৈ ধুনীয়াকৈ দেখাবলৈ পাৰোঁ। আৰু আমাৰ বিদ্যালয় যিয়ে মোক নিমন্ত্ৰণ দিছিলে, মোৰ বন্ধু, বহুত ভাল লাগিলে। হয়, মোৰো ভাল লাগিলে আপোনালোকৰ লগ পাই। ইমান ধুনীয়া ছোৱালী। আমাৰ বাইদেউ মৰিগাঁও গাৰ্লছৰ মই য'ত পঢ়িছিলোঁ, এয়া হৈছে আমাৰ মৰমৰ বাইদেউ মণিকা বাইদেউ। আৰু এওঁ বাইদেউ দেৱালী দেৱালী বাইদেউ নাই পোৱা গাৰ্লছতে পোৱা, মই গাৰ্লছত পঢ়া, এদিন আহিম স্কুললৈ আপোনালোককো দেখাম। আৰু খুব ভাল লাগিল, মোৰো খুব ভাল লাগিলে, মোৰ একদম মৰমৰ ছাত্ৰী। আৰু চবতকৈ ভাল লাগিলে ইমান ধুনীয়া ছাত্ৰীগৰাকী যে আমাৰ বিদ্যালয়ৰ, সুন্দৰ, মানে সুন্দৰ ওখ পাখ, সুন্দৰ মৰমীয়াল, আৰু বহুত ভাল লাগিল সঁচাকৈ মোৰ ছাত্ৰীগৰাকী এনেধৰণে মানে লগ পাই নিজে গৰ্ব অনুভৱ কৰিছোঁ। আকৌ লগ পাম। এতিয়া অকণমান বিৰতি ল'লোঁ, মানে চোৱাৰ বিৰতি, প্ৰগ্ৰেম চাই আছিলোঁ আৰু অকণমান চাহ পানী খোৱা হ'ল। এতিয়া মই প্ৰধান আচাৰ্যক দেখাইছোঁ এয়া বাইদেউ। খুব ভাল লাগিলে আপোনাক লগ পাই। নমস্কাৰ।
নমস্কাৰ মোৰো ভাল লাগিল তোমাক লগ পাই তোমাক যদিও চিনি পাওঁ কিন্তু চিনাকি নাছিলে আজি স্কুলৰ থ্ৰুৱেদি বা মিগাংকৰ থ্ৰুৱেদি আহিলা আমাৰ স্কুল চালা কেনেকুৱা পালা নাজানো আমি তোমাক পাই বহুত সুখী হৈছোঁ ভাল লাগিছে খুব ভাল লাগিছে মোৰো আৰু আপোনালোকে যিটো মানে এটা ব্যতিক্ৰমী প্ৰচেষ্টা লৈছে মাতৃসকলৰ কাৰণে সেইটো খুব বেছি ভাল লাগিছে কাৰণ আজিকালি আমাৰ বাচ্চাবোৰৰ লগতে মাতৃসকলো বহুত বেছি মানে উৎসাহিত আৰু খুব ধুনীয়াকৈ কামবোৰ কৰে তেওঁলোকে এতিয়া ইমান ধুনীয়া স্বৰচিত কবিতা পাঠ কৰিছে নৃত্য হয় নৃত্য প্ৰদৰ্শন কৰিছে গান গাইছে বিয়ানাম চলি আছে বৰ্তমান সময়ত যিটো নেকি মই চাবগৈ পৰা নাই কাৰণ আমি ইয়াতে থাকিলোঁ অলপ সময় খুব ভাল লাগিলে এই প্ৰচেষ্টাটো আগলৈকেও চলাই যাওক আপোনালোকে কাৰণ মাতৃসকল বেছি উৎসাহিত হওক তোমালৈও আমাৰ ধন্যবাদ থাকিলে তুমি আগবাঢ়ি যোৱা আমাৰ মাজেদি আমাৰ স্কুলখন পৰিচিত হওক জনসমাজত তাকে কামনা কৰিলোঁ ঠিক আছে বাইদেউ আকৌ লগ পাম আপোনাক ধন্যবাদ এতিয়া অকণমান বাহিৰলৈ ওলাই আহিছোঁ আৰু আজি প্ৰথমবাৰ আহিছোঁ মই শংকৰদেৱ বিদ্যা নিকেতনলৈ পৰিৱেশটো বহুত ধুনীয়া হয় ইয়াতে আৰু গোটেইখিনি ধন্যবাদ মিগাংকলৈ যাব ক্ৰেডিট গ'জ টু মিগাংক হাজৰিকা হাজৰিকা আৰু এয়া আমাৰ পূজাৰী বাইদেউ দেই নমস্কাৰ মই পূজাৰী বাইদেউ বুলিয়ে চেভ কৰি থৈছোঁ আৰু ইফালে চলি আছে জেং বিহুৰ প্ৰেক্টিছ আপোনালোকক দেখাম দেই জেং বিহু যেতিয়ালৈকে প্ৰগ্ৰেমটো হ'বগৈ মই তেতিয়ালৈকে নাথাকিম সেইকাৰণে আপোনালোকক প্ৰেক্টিছে দেখাই দিলোঁ আৰু এইফালে আমাৰ ভাইটিহঁতে গীটাৰ বজোৱা ন মইহে দেখা নাপালোহি ন ঠিক আছে আমাৰ ফটো উঠা পৰ্ব চলি আছে আৰু চবেই ধুনীয়াকৈ দিয়া বঢ়িয়া খুব ভাল লাগিছে আহি তোমালোকৰ স্কুললৈ ইমান ধুনীয়া পৰিৱেশ তোমালোকে ধুনীয়াকে পঢ়ি যোৱা দেই ভালকে পঢ়ি যোৱা আৰু ধুনীয়া ধুনীয়া ৰিজাল্ট কৰিব লাগিব ঠিক আছে ঠিক আছে বাই বাই বলিছো আমাৰ ধুনীয়া বাইদেউ দুগৰাকী কি ধুনীয়া তোমাতকে ধুনীয়া নহয় দিয়া নাই হয় দিয়া ছোৱালী মাকৈ ধুনীয়া হৈ আছে ন এতিয়া কেঁচুৱাটো ধুনীয়া হৈ আছে সঁচাকৈ মোৰ বাবে এক নতুন আৰু ভাল লগা অভিজ্ঞতা কাৰণ মই এনেকৈ কেতিয়াও বাহিৰলৈ যোৱা নাছিলোঁ ইয়াৰ ছাত্ৰ ছাত্ৰীসকল লগতে অভিভাৱক আৰু বাইদেউসকল সকলোকে বহুত বহুত ধন্যবাদ ইমানখিনি মৰমৰ বাবে এনেদৰে কেতিয়াও পাহৰিব নোৱাৰা এটা দিন পাৰ কৰিলোঁ এওঁলোকৰ মাজত ইয়াত মাতৃসকলে স্বৰচিত কবিতা পাঠৰ পৰা ধৰি দিহানামলৈকে নিজৰ সকলো প্ৰতিভা বিকশিত কৰিবলৈ সুবিধা পাইছে সঁচাকৈ ভাল লগা এটা পদক্ষেপ বুলি ক'ব লাগিব কেতিয়াবা খুব প্ৰয়োজনীয় বস্তু কিছুমান আমাৰ হাতৰ পৰা নোহোৱা হয় মোৰো আজি তেনেই হ'ল এটা ক্লিপ আছিলে যিটো নেকি এতিয়া প্লে' নহয় উপায় নাই মোৰ ওচৰত এখন পাচিৰ পত্ৰিকা আছিলে য'ত ষ্টেণ্ড কৰা ছাত্ৰ ছাত্ৰীৰ লগতে মেটছত 100ৰ ভিতৰত 100 পোৱা ছাত্ৰ ছাত্ৰীৰ ফটো আছিলে এতিয়া দেখাব নোৱাৰোঁ আপোনালোকক একেবাৰে শেষত এষাৰে কথা ক'ম শংকৰদেৱ বিদ্যা নিকেতন মৰিগাঁও সদায় আমাৰ মাজত জিলিকি থাকক ঠাইখিনি যে ইমান ধুনীয়া হয় নেকি মোৰ এটা চেনেল আছে দীক্ষিত ব্লগছ ইনফৰমেটিভ আপোনালোকে ছাবস্ক্রাইব কৰি দিব একদম কৰি দিব দেই সকলোৱে বৰ ধুনীয়া ঠাইখন
নাহৰৰ দলে দলে গৈ আছো ন খুব ভাল লাগিলে আজি ইয়াতে আহি তেওঁলোকে যি ব্যতিক্ৰমী প্ৰচেষ্টা হাতত লৈছে মাতৃসকলক উৎসাহ দিবলৈ তেওঁলোকৰ প্ৰতিভাসমূহ বিকশিত কৰিবলৈ সঁচাকৈ বহুত ভাল কথা এইটো খুব ভাল লাগিলে আহি আৰু মিগাংকলে বহুত বহুত ধন্যবাদ ইমান ধুনীয়া এটা প্ৰগ্ৰেমলৈ মানে ইনভাইট কৰাৰ বাবে আৰু এতিয়া ঘৰলৈ যাওঁ কাৰণ বেছি সময় থাকিব নোৱাৰোঁ ছোৱালীক এৰি যিসকলে প্ৰগ্ৰেম কৰিছে সঁচাকৈ খুব ধুনীয়া লাগিছে তেওঁলোকৰ অনুষ্ঠান চাই দুই এটা আপোনালোকক দেখালোঁ মই আৰু হয়তো তেওঁলোকে ভিডিঅ' চাব আৰু যদিহে কিবা কাৰণে তেওঁলোকে ভিডিঅ' চাওঁতে কাৰোবাৰ প্ৰগ্ৰেম যদি দেখুওৱা হোৱা নাই বেয়া নাপাব কাৰণ গোটেইখিনি দেখুওৱা সম্ভৱ নহয় বা মই একেৰাহে তাত বহিও থকা নাই কাৰণ মই বাহিৰলৈও ওলাইছিলোঁ হয়তো তেনেকুৱা কাৰণত হয়তো আপোনাৰ প্ৰগ্ৰেমটো ৰৈ যাব পাৰে তাৰ বাবে ক্ষমা মাগিছোঁ যাতে বেয়া নাপায় আপুনি খুব ভাল লগা এটা পৰিৱেশত আহিলোঁ দিনটো বহুত বেছি ভাল লাগিল আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই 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 বাই